অসমীয়া দেখাৰ কথা আছে, আইৰ সমান হবকোন, নৈৰ সমান মবকোন। পিছে অসমত এতিয়া ইয়াতকৈও গুৰুত্বপূৰ্ণ কথাষাৰ হৈ পৰিছে, অসমত CM হবকোন। এসময়ত যেনেকৈ কাটাপ্পাই বাহুবলী কিয় মাৰিলে, এই প্ৰশ্নটোৱে অধিকাংশ ভাৰতীয়ৰ মনত দোলাৰি ফুৰিছিল, ঠিক সেইদৰে বৰ্তমান অধিকাংশ অসমীয়াৰ মাজত দোলাৰি থকা প্ৰশ্নটো হ'ল CM হবকোন। কোনোৱে কয় সকলোৰে আনন্দ সৰ্বানন্দ, তেওঁনো কি ভুল কৰিলে যে তেওঁক এই পদৰ বাবে অযোগ্য বুলি ভাবি লোৱা হৈছে? এই প্ৰশ্ন আমাৰ নহয়, একাংশ ৰাইজৰহে। অৱশ্যে একাংশই কয় যুধিষ্ঠিৰৰ যুগ উকলিল। কুৰুক্ষেত্ৰ যুদ্ধত ভায়েকহঁতে বীৰত্ব দেখুৱাই থকাৰ বিপৰীতে যুধিষ্ঠিৰে কেৱল কণা ফৰ্মুটি ঘূৰাই দেখুৱাৰ দৰে যাঠিডালহে ঘূৰাই আছিল, হ'লেও যুধিষ্ঠিৰেই ৰজা হৈছিল। এতিয়া পিছে সেইদিন নাই, নিজেও বীৰত্ব দেখুৱাব লাগিব। কোনোৱে কয় মামাহে হ'ব লাগে CM। অৰ্জুনৰ দৰে গাণ্ডীৱ চলাই থকা মামা ৰজা হ'লেহে বেছি কাম হ'ব। এনেও বোলে মামাৰ এইটো পুৰণিকলীয়া আশা, আশা পূৰণৰ সম্ভাৱনা নেদেখিয়েই হেনো মামা এদিন কংগ্ৰেছ এৰি BJPলৈ আহিছিল। যাঠি ঘূৰাই থকাৰ পৰিৱৰ্তে মামাই মৎস্যভেদ কৰি আহিছে, কৰোণাৰ সৈতে ফেপেৰি পাতি আহিছে, স্কুটি দিছে, বুলেট দিম বুলিও কৈছে, দাঁতা কৰ্ণৰ গুণ অলপো আছে মামাৰ গাত। এচামে আকৌ ভয় খাইছে, বোলে মামা ঘূৰাতকৈ ওপৰৰ মালাহী টপকি নগ'লেই ৰক্ষা। অৱশ্যে কিছুমানে সেইটো হ'লে বিদেশ যোৱাৰ সপোন পূৰণ হ'ব বুলি ভাবিছে, মুঠতে যিয়েই নহওক সোনকালে হ'ব লাগে বুলি ৰাইজে দাবী তুলিছে।